ভূপেন বৰা এটা সপোনৰ কথা কৈছে যে তেওঁ যেতিয়া শপথ গ্ৰহণ কৰিব সেই শপথ গ্ৰহণ অনুষ্ঠানলৈ আজমলক নিমন্ত্ৰণ নকৰে আৰু যাক যাক নিমন্ত্ৰণ কৰিব তেওঁ ইতিমধ্যে লিষ্ট বনাই থকা বুলি কৈছে চাওক ভূপেন বৰা ডাঙৰীয়া হ'ল এজন এনেকুৱা সপোন দেখা মানুহ যি মানুহে থিয় থিয় সপোন দেখিব পাৰে ঘোঁৰাই যেনেকৈ থিয় থিয় শুব পাৰে তেনেকৈ ভূপেন বৰা ডাঙৰীয়াই থিয় থিয় জাগি থাকি সপোন দেখিব পাৰে গতিকে তেওঁ তেনেকুৱা সপোন দেখিব পৰা মানুহ তেওঁক মই ধন্যবাদ দিছোঁ আৰু তেওঁ যিটো সপোন দেখিছে এই সপোনৰ সপোনবিলাক বাস্তৱ কৰা বা তেওঁক নিৰ্দেশনা দিয়া কামটো তেওঁ কৰিব নোৱাৰে ভূপেন বৰা ডাঙৰীয়াৰ সপোনক বাস্তৱ কৰিবৰ কাৰণে অসমৰ ৰাইজে কৰিব লাগিব অসমৰ ৰাইজেতো বাস্তৱ নকৰে গতিকে তেওঁ সেইটো জানে আৰু তেওঁ যিটো কথা কৈছে যে কাক নিমন্ত্ৰণ কৰিব সেইটোও তেওঁ কৰিব নোৱাৰে কাৰণ সেইটোও তেওঁৰ হাতত নাই সেইটো কৰিব লাগিব ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধীয়ে কাক নিমন্ত্ৰণ কৰিব ছোনিয়া গান্ধী যাক ক'ব তাকে নিমন্ত্ৰণ কৰিব গতিকে বদৰুদ্দিন আজমলকে মাতিব নে অখিল গগৈকে মাতিব নে লুৰিণজ্যোতি গগৈকে মাতিব সেইটো ছোনিয়া গান্ধীয়ে নিৰ্ধাৰণ কৰিব তেওঁতো নিৰ্ধাৰণ কৰিব নোৱাৰে গতিকে থিয় থিয় সপোন দেখা মানুহবিলাকক আৰু কি ক'ম তেওঁ অসমৰ ৰাজনীতিৰ আটাইতকৈ ডাঙৰ জকৰ বুলি কৈছোঁ মই আৰু সেই জকৰৰ দৰে কাম কিছুমান কৰি থাকে আপোনালোকে চাই ভাল পায় আমিও চাই ভাল পাওঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈ আছে বাৰে কৰে যে ভূপেন বৰা বিজেপিলৈ যাব মুখ্যমন্ত্ৰী বনাওঁতে আসনখনো দি দিম বুলি কৈছে চাওক ভূপেন বৰা ডাঙৰীয়াতো বিজেপিলৈ আহিব ময়ো ভাবোঁ তেখেত আহিব কাৰণ ভূপেন বৰা ডাঙৰীয়াৰ যিটো ব্যৱস্থা চাল চলন সেইটোৰ পৰা মই বুজি পাওঁ যে তেওঁ বিজেপিলৈ অহাৰ বাহিৰে গত্যন্তৰ নাই কাৰণ আটাইতকৈ ডাঙৰ কথা হ'ল যে আজিৰ তাৰিখত ভাৰতবৰ্ষক সনাতনী ব্যৱস্থাৰ মাজত থকা প্ৰতিজন মানুহে অতি শীঘ্ৰে ভাৰতীয় জনতা পাৰ্টিলৈ আহিব তাৰপিছত বাকীসকলো আহিব ভাৰতীয় জনতা পাৰ্টিৰ বিকল্প আৰু ভাৰতবৰ্ষত নাই সেইকাৰণে আহিবই তেওঁ অহাটো নিশ্চিত ভূপেন বৰাই এটা সপোনৰ কথা কৈছে যে তেওঁ যেতিয়া শপত গ্ৰহণ কৰিব সেই শপত গ্ৰহণ অনুষ্ঠানলৈ আজমলক নিমন্ত্ৰণ নকৰে আৰু যাক যাক নিমন্ত্ৰণ কৰিব তেওঁ ইতিমধ্যে লিষ্ট বনাই থকা বুলি কৈছে চাওক ভূপেন বৰা ডাঙৰীয়া হ'ল এজন এনেকুৱা সপোন দেখা মানুহ যি মানুহে থিয় থিয় সপোন দেখিব পাৰে ঘোঁৰাই যেনেকৈ থিয় থিয় শুব পাৰে তেনেকৈ ভূপেন বৰা ডাঙৰীয়াই থিয় থিয় জাগি থাকি সপোন দেখিব পাৰে গতিকে তেওঁ তেনেকুৱা সপোন দেখিব পৰা মানুহ তেওঁক মই ধন্যবাদ দিছোঁ আৰু তেওঁ যিটো সপোন দেখিছে এই সপোনৰ সপোনবিলাক বাস্তৱ কৰা বা তেওঁক নিৰ্দেশনা দিয়া কামটো তেওঁ কৰিব নোৱাৰে ভূপেন বৰা ডাঙৰীয়াৰ সপোনক বাস্তৱ কৰিবৰ কাৰণে অসমৰ ৰাইজে কৰিব লাগিব অসমৰ ৰাইজেতো বাস্তৱ নকৰে গতিকে তেওঁ সেইটো জানে আৰু তেওঁ যিটো কথা কৈছে যে কাক নিমন্ত্ৰণ কৰিব সেইটোও তেওঁ কৰিব নোৱাৰে কাৰণ সেইটোও তেওঁৰ হাতত নাই সেইটো কৰিব লাগিব ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধীয়ে কাক নিমন্ত্ৰণ কৰিব ছোনিয়া গান্ধী যাক ক'ব তাকে নিমন্ত্ৰণ কৰিব গতিকে বদৰুদ্দিন আজমলকে মাতিব নে অখিল গগৈকে মাতিব নে লুৰিণজ্যোতি গগৈকে মাতিব সেইটো ছোনিয়া গান্ধীয়ে নিৰ্ধাৰণ কৰিব তেওঁতো নিৰ্ধাৰণ কৰিব নোৱাৰে গতিকে থিয় থিয় সপোন দেখা মানুহবিলাকক আৰু কি ক'ম তেওঁ অসমৰ ৰাজনীতিৰ আটাইতকৈ ডাঙৰ জকৰ বুলি কৈছোঁ মই আৰু সেই জকৰৰ দৰে কাম কিছুমান কৰি থাকে আপোনালোকে চাই ভাল পায় আমিও চাই ভাল পাওঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈ আছে বাৰে কৰে যে ভূপেন বৰা বিজেপিলৈ যাব মুখ্যমন্ত্ৰী বনাওঁতে আসনখনো দি দিম বুলি কৈছে চাওক ভূপেন বৰা ডাঙৰীয়াতো বিজেপিলৈ আহিব ময়ো ভাবোঁ তেখেত আহিব কাৰণ ভূপেন বৰা ডাঙৰীয়াৰ যিটো ব্যৱস্থা চাল চলন সেইটোৰ পৰা মই বুজি পাওঁ যে তেওঁ বিজেপিলৈ অহাৰ বাহিৰে গত্যন্তৰ নাই কাৰণ আটাইতকৈ ডাঙৰ কথা হ'ল যে আজিৰ তাৰিখত ভাৰতবৰ্ষক সনাতনী ব্যৱস্থাৰ মাজত থকা প্ৰতিজন মানুহে অতি শীঘ্ৰে ভাৰতীয় জনতা পাৰ্টিলৈ আহিব তাৰপিছত বাকীসকলো আহিব ভাৰতীয় জনতা পাৰ্টিৰ বিকল্প আৰু ভাৰতবৰ্ষত নাই সেইকাৰণে আহিবই তেওঁ অহাটো নিশ্চিত ধন্যবাদ।